স্বাগতম জানাইছো আপোনালোক সকলোকে আসামিজ এডুকেটৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনাম কেনেকৈ আপোনালোকে আয়ুষ্মান কাৰ্ড বনাব আয়ুষ্মান কাৰ্ড বনাবলৈ 2022ত নতুনকৈ কি প্ৰসেছ আছে ভিডিঅ'টো যদি আপোনালোকক সম্পূৰ্ণ প্ৰসেছটো দেখুৱাই দিম মোবাইলৰ পৰা কেনেকৈ আয়ুষ্মান কাৰ্ড বনায় এই ভিডিঅ'টো যদি আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে জানিব পাৰিব তো ফ্ৰেণ্ডছ সকল ভিডিঅ'টো কোন স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু নতুনকৈ যদি এই চেনেলৰ এই ভিডিঅ'টো চাই আছে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অল কৰিবলৈ নাপাহৰিব তেনেহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল প্ৰথমতে আপোনালোকে আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব মই ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি লৈছোঁ আপোনালোকে দেখা পাইছে আৰু ক্ৰম ব্ৰাউজাৰত এটা প্ৰথমতে আপোনালোকে টাইপ কৰিব লাগিব SETU মই যেনেকৈ টাইপ কৰোঁ ঠিক তেনেকৈ আপোনালোকে টাইপ কৰিব setu.pmjay.gov.in এই ৱেবছাইটটো আপোনালোকে টাইপ কৰি এনেকুৱা আহি যাব ওপৰত যেটো আহিব সেইটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি এটোত লগইন কৰি ল'ব তো লগইন কৰাৰ পিছত এনেকৈ আপোনাৰ সন্মুখত ইন্টাৰফেসটো এনেকুৱা দেখা পাব অফিচিয়েল ৱেবছাইটটো এনেকৈ খুল খাব দেখা পাব নেশ্যনেল হেল্থ অথৰিটি আৰু এই পেজটো এনেকৈ আপোনাৰ পেজটো ইন্টাৰফেসটো এনেকৈ আপোনাৰ সন্মুখত দেখা পাব আৰু পেজটো অলপ স্ক্ৰল ডাউন কৰিলে এনেকৈ কিছুমান অপচন দেখা পাব হাউ টু গেট আয়ুষ্মান কাৰ্ড ৰেজিষ্টাৰ্ড ইয়োৰসেল্ফ এণ্ড চাৰ্জ বেনিফিচিয়াৰী প্ৰথমতে আপুনি যদি নতুনকৈ আয়ুষ্মান কাৰ্ড বনাব বিচাৰে আপোনালোকৰ পুৰণা আয়ুষ্মান কাৰ্ড নাই যিসকলৰ নাই তেওঁলোকে এই প্ৰথম অপচনটোত কৈ নিজে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তাৰপিছত দ্বিতীয়তে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত KYC কৰিব লাগিব আৰু KYC কৰাৰ পিছত এপ্ৰুভেলৰ কাৰণে ৱেট কৰিব লাগিব এই অপচন গৈ আপুনি আয়ুষ্মান কাৰ্ডখন ডাউনলোড কৰিব পাৰিব এই তিনিটা অপচনৰ জৰিয়তে আপুনি আয়ুষ্মান কাৰ্ডখন বনাব পাৰিব বা ডাউনলোড কৰিব পাৰিব মই যেহেতু আয়ুষ্মান কাৰ্ড নতুনকৈ বনাই দেখাম প্ৰচেছটো কেনেকৈ কৰে যিসকল নাই তেওঁলোকে কেনেকৈ বনাব এতিয়া জানো আহক প্ৰথমতে আপুনি ইয়াত ৰেজিষ্টাৰ ইয়োৰসেল্ফ এণ্ড চাৰ্জ বেনিফিচিয়াৰী ইয়াত ক্লিক কৰিব কিন্তু ইয়াত মেইন কথাটো হ'ল যিসকলৰ আধাৰ কাৰ্ড আছে তেওঁলোকে বনাব পাৰিব কিয়নো আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল লিংক আছে সেই লিংক থকা মোবাইল নম্বৰটোত OTP প্ৰেৰণ কৰা হ'ব যদি এই মোবাইল নম্বৰটো নাই তেনেহ'লে এই আধাৰ কাৰ্ড এই আয়ুষ্মান কাৰ্ডখন বনাব নোৱাৰিব বহুতো প্ৰব্লেম হ'ব পাৰে যিসকলৰ এনেকুৱা আধাৰ কাৰ্ড লিংক থকা মোবাইল আছে তেওঁলোকে অতি সহজতে আয়ুষ্মান কাৰ্ডখন বনাব পাৰিব নতুনকৈ বনাব বিচাৰে আপুনি যদি বনাব বিচাৰে তেনেহ'লে ইয়াত ৰেজিষ্টাৰ ইয়োৰসেল্ফ এণ্ড চাৰ্জ বেনিফিচিয়াৰী এই অপচনটোত ক্লিক কৰিব এই অপচনটোত ক্লিক কৰাৰ লগে লগে আন এটা ইণ্টাৰফেচ আপোনাৰ সন্মুখত খোল খাব তো ইয়াত আপুনি প্ৰথমতে আপোনাৰ মোবাইল নম্বৰ আৰু আধাৰ নম্বৰটো দি সাবমিট কৰিব লাগিব ইয়াত মোবাইল নম্বৰ যেটো আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক আছে সেই মোবাইল নম্বৰটো দিব লাগিব কিয়নো এই মোবাইল নম্বৰটোত আধাৰৰ লগত যেটো মোবাইল নম্বৰ লিংক আছে সেই নম্বৰটোত OTP প্ৰেৰণ কৰা হ'ব আৰু সেই OTPটো এণ্টাৰ কৰিব লাগিব ইয়াত প্ৰথমতে মোবাইল নম্বৰটো আৰু আধাৰ নম্বৰটো দি মই নেক্সট প্ৰচেছটো দেখুৱাই আছোঁ আধাৰ নম্বৰ আৰু মোবাইল নম্বৰটো দি পিছত সাবমিট অপচনত ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা আৰু এটা ইণ্টাৰফেচ দেখা পাব KYC অথেণ্টিকেশ্যন আপুনি যেটো বক্স দেখা পাব সেই বক্সটোত টিক কৰিব টিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচটো দেখা পাব তো আপুনি এটো ক্ৰছ মাৰ্ক কৰি দিব অলপ লোডিং লৈ আছে আপুনি এনেকুৱা কৰিব কৰাৰ পিছত হ'ব পাৰে ৱেবছাইটত বিভিন্ন সাৰ্ভাৰত ডাউন হ'ব পাৰে গতিকে আপোনাৰ সন্মুখত এনেকুৱা প্ৰব্লেম দেখুৱাব পাৰে তো মোৰো এনেকুৱা প্ৰব্লেম দেখুৱাই আছে আপোনালোকে দেখিব পাৰিছে তাৰপিছত OTPটো আহি গৈছে আৰু নেক্সট পেজলৈ এনেকুৱা আপোনাক লৈ যাব আৰু ইয়াত আপুনি OTPটো এণ্টাৰ কৰিব OTPটো এণ্টাৰ কৰাৰ পিছত ভেলিডেটত ক্লিক কৰিব ভেলিডেটত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত আৰু এটা পেজ ওপেন হ'ব আপলোডিং লৈ আছে তো দেখা পাইছে KYC has been verified successfully তো এনেকুৱা আপোনাৰো এনেকুৱা হ'ব KYC এনেকৈ কমপ্লিট হৈ যাব তো নেক্সট ষ্টেপ কি হয় মই আপোনালোকক কৈ দেখুৱাই আছোঁ তাৰপিছত অকেত ক্লিক কৰিব অকেত ক্লিক কৰাৰ পিছত আপোনাক আকৌ পুনৰ প্ৰথম পেজলৈ লৈ যাব অটোমেটিক্যালি ৰিডাইৰেক্ট হৈ যাব এতিয়া মোৰ সেলফ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ গৈছে তাৰপিছত মোৰ পাৰ্সোনেল ডিটেইলছখিনি ইয়াত আহি যাব কিয়নো মোৰ আধাৰ কাৰ্ডৰ পৰা গোটেইখিনি পাৰ্সোনেল ডিটেইলছ ইয়াত আহি যাব তো ইয়াতে আপুনি ইয়াৰ পৰা এড কৰিব পাৰে এডিট কৰিব পাৰে যদি কিবা ভুল পান্তি হয় তেনেহ'লে আপুনি ইয়াৰ পৰা এডিট কৰিব পাৰে কাৰ্ডৰ যেনেকৈ এড্ৰেছ প্ৰুফ আৰু আপোনাৰ যিখিনি আছে ৰেজিষ্ট্ৰেশ্যনৰ পাৰ্সোনেল ডিটেইলছ আছে সেইখিনি গোটেইখিনি সেম এনেকুৱা আহি যাব তাৰপিছত এনেকুৱা প্লিজ চেক দিছ বক্স ইফ ইউৰ কমিউনিকেশ্যন এড্ৰেছ ইজ সেম যদি গোটেইখিনি সেম থাকে কমিউনিকেশ্যন এড্ৰেছ তেনেহ'লে ইয়াত ক্লিক কৰিব তাৰপিছত গোটেইখিনি যদি সেম থাকে তেনেহ'লে ইয়াত ক্লিক কৰিব আৰু যদি বেলেগ হয় তেনেহ'লে আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব তাৰপিছত অলপ স্ক্ৰল ডাউন কৰিলে এনেকুৱা আপুনি দেখা পাব ৰোল ডিটেইলছ এই ৰোল ডিটেইলছটোত আপুনি ইয়াৰ পৰা BIS2 এই অপচনটো সিলেক্ট কৰিব তাৰপিছত আৰু এটা তলত অলপ বক্স দেখা পাব সেই বক্সটো প্লিজ চেক দিছ বক্স ইফ ইউ ৱান্ট টু চুজ ইয়োৰ অন লগইন ID এনেকুৱা ইণ্টাৰফেচ দেখা পাব যদি আপুনি বিচাৰে যে আপোনাৰ নিজা ইচ্ছামতে যিকোনো লগইন ID বনাব বিচাৰে তেনেহ'লে ইয়াত চেক মাৰ্ক কৰি আপোনাৰ লগইন নেমটো নিজে ইয়াত দি দিব আৰু যদি বিচাৰে যে কোম্পানীৰ ৱেবছাইটৰ ফালৰ পৰা আপোনাক লগইন IDটো প্ৰেৰণ কৰিব তেনেহ'লে আপুনি এইটো চেক মাৰ্ক কৰিব নালাগে
তাৰপিছত ওপৰত আপুনি এপ্লিকেশ্যন টাইপৰ নেক্সটত ৰোল যিটো অপশ্যন পাব সেইটোত আপুনি ইয়াত ছিলেক্টত ক্লিক কৰিব ছিলেক্টত ক্লিক কৰাৰ পিছত বহুকেইটা অপশ্যন দেখা পাব তাৰ পৰা আপুনি সেলফ ইউজাৰ এই অপশ্যনটোত ক্লিক কৰিব তাৰপিছত এনেকুৱা সেলফ ইউজাৰ ক্লিক কৰাৰ পিছত নহয় তাৰপিছত এনেকুৱা দিয়াৰ পিছত ক্ৰিয়েটত ক্লিক কৰিব ক্ৰিয়েটত ক্লিক কৰাৰ পিছত এনেকুৱা অলপ সময় লোডিং ল'ব আৰু দেখা পাব এনেকুৱা আপোনাৰ মোবাইলত লগইন আইডিটো এনেকৈ পঠাই দিব লগইন হেজ বিন ক্ৰিয়েটেড আৰু ফৰ NHA এনেকুৱা দেখা পাব তাৰপিছত অকেত ক্লিক কৰিব তো এনেকৈ আপোনাৰ সন্মুখত আৰু এটা ইউজাৰ মেনেজমেণ্ট বুলি এটা পেজ দেখা পাব এই পেজটোত আপুনি একো কৰিব নালাগে এইটো আপুনি ক্লোজ কৰি দিব বা আপুনি বেকত আহি যাব বেকত অহাৰ পিছত আকৌ পুনৰ সেই পেজটো নতুন আগত যেটো পেজ প্ৰথমতে ওপেন কৰিছিলে সেই পেজটোলৈ আকৌ লগইন হৈ যাব প্ৰথমৰ পৰা লগইন কৰি ল'ব ৱেবছাইটত পুনৰাই লগইন কৰি ল'ব বন্ধুসকল আপোনালোকে পেজটো থ্ৰী ডটত ক্লিক কৰি ইয়াত ডেস্কটপ সেভ কৰি ল'ব তেতিয়া আপোনাৰ কম্পিউটাৰৰ নিচিনা পেজটো ইউজ কৰিব পাৰিব আৰু কোনো সমস্যা নহয় তো ডেস্কটপ সেভ কৰি লোৱাৰ পিছত ইয়াত থ্ৰী ডটত ক্লিক কৰিব থ্ৰী ডটত ক্লিক কৰাৰ পিছত ইয়াত ৰেজিষ্টাৰ সাইন ইন এই অপশ্যনটোত ক্লিক কৰিব তো এনেকুৱা অপশ্যন দেখা পাব তাৰ পিছত ইয়াত আপুনি যেটো মোবাইল নম্বৰ দি লগইন কৰিছিলে যেটো মোবাইল নম্বৰত OTP আহিছিলে সেই মোবাইল নম্বৰটো এন্টাৰ কৰি ইয়াত সাইন ইন কৰি ল'ব মোবাইল নম্বৰটো এন্টাৰ কৰি সাইন ইন কৰি ল'ব মোবাইল নম্বৰটো এন্টাৰ কৰাৰ পিছত এনেকুৱা আপোনাৰ সন্মুখত দেখা পাব ইন্টাৰফেসটো দেখা পাব লগইন আইডি ষ্টেট নেম তাৰ পিছত অথেন্টিকেশন মোড তাৰ পিছত আপুনি ভেৰিফাই অপশ্যনত ক্লিক কৰিব ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত আৰু এটা OTP আহিব সেই OTPটো এন্টাৰ কৰি আপুনি ভেলিডেটত ক্লিক কৰিব লাগিব মোৰ OTPটো আহি গৈছে ইয়াৰ পৰা OTPটো কপি কৰি তাৰপিছত ভেলিডেট অপশ্যনত ক্লিক কৰিব OTP has been verified successfully এনেকুৱা অপশ্যন দেখা পাব তাৰপিছত আৰু এটা পেজলৈ আপোনাক লৈ যাব তো এনেকুৱা আপোনাৰ সন্মুখত SCCC বেনিফিচিয়াৰী এনেকুৱা অপশ্যনটো ওপেন হ'ব ইয়াত আপুনি আৰবান এণ্ড ৰুৰেল সেইটো সিলেক্ট কৰিব লাগিব তাৰপিছত আপুনি ইয়াৰ পৰা বেনিফিচিয়াৰী আইডিটো সিলেক্ট কৰিব লাগিব তো ইয়াৰ পৰা ষ্টেট নেম সিলেক্ট কৰিব লাগিব তাৰপিছত ডিস্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব তো ডিস্ট্ৰিক্ট নেমটো ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব তাৰপিছত ব্লকটো সিলেক্ট কৰিব লাগিব তাৰপিছত ইয়াত ভিলেজ নেম আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব এনেকুৱা গোটেইখিনি দিয়াৰ পিছত আপুনি আপোনাৰ সন্মুখত এনেকুৱা লিষ্ট ওপেন হৈ যাব যে আপোনাৰ গাঁৱত কাৰ কাৰ্ড বনোৱা হৈছে কাৰ্ড ষ্টেটাছ দেখা পাব কাৰ্ড নট মেড আৰু কাৰ কাৰ্ড ইতিমধ্যে বনোৱা হৈ গৈছে সেই লিষ্টটো ইয়াৰ পৰা দেখা পাব তো যিসকলৰ আপুনি কাৰ্ড বনাব বিচাৰে যাৰ বাবে কাৰ্ড বনাব বিচাৰে তাৰ লিষ্টটো ইয়াৰ পৰা আপুনি বিচাৰি উলিয়াব লাগিব ইয়াত আপোনাৰ গোটেই গাঁৱৰ মানুহৰ কাৰ্ডখিনি নামখিনি এই লিষ্টত থাকিব গতিকে আপুনি এনেকৈ বিচাৰি পাবলৈ বহুত সমস্যা হ'ব তাৰ বাবে আপুনি ইয়াত PDF ডাউনলোড কৰি ল'ব লাগিব তাৰ বাবে আপুনি PDF অপশ্যনত ক্লিক কৰিব PDF অপশ্যনত ক্লিক কৰি আপুনি এই ৰেফাৰেন্স আইডিটো ল'ব লাগিব কাৰ্ড আপুনি ডাউনলোড কৰিব বিচাৰে এই PDF অপশ্যনত ক্লিক কৰিলে আপোনাৰ সন্মুখত চাব পাৰে PDF অপশ্যনটো ডাউনলোড হৈ যাব তাৰপিছত আপুনি ইয়াৰ পৰা এই যেটো ৰেফাৰেন্স আইডি প্ৰথমতে দিয়া আছে সিৰিয়েল নম্বৰ ৰেফাৰেন্স আইডি নাম এই ৰেফাৰেন্স আইডিটো ল'ব লাগিব তাৰপিছত ভিউ অপশ্যনত ক্লিক কৰিব লাগিব বা আপুনি এনেকুৱা পেজ এটাকৈ স্ক্ৰল ডাউন কৰি ল'ব পাৰে ইয়াত চাব পাৰে বহুকেইটা পেজ আছে আপুনি ইয়াৰ পৰা নামো সাৰ্চ কৰি চাব পাৰে তেনেকৈ আপোনাৰ সন্মুখত ইন্টাৰফেসটো ওপেন হ'ব আপোনাৰ গাঁৱৰ মানুহৰ বা আপোনাৰ ফ্যামিলিৰ মানুহৰ লিষ্টটো আপুনি ইয়াৰ পৰা দেখা পাব মোৰ লিষ্টত যেহেতু নাম নাই গতিকে মই কেনেকৈ প্ৰসেসটো কৰে যিমান পাৰো মই আপোনালোকক প্ৰসেসটো দেখাবলৈ বিচাৰিছো প্ৰথমতে আপুনি ইয়াৰ পৰা যেটো ৰেফাৰেন্স নাম্বাৰ পাব আপোনাৰ সেই ৰেফাৰেন্স নাম্বাৰটো আপুনি ইয়াৰ পৰা কপি কৰি ল'ব ৰেফাৰেন্স নাম্বাৰ বা নাম যেটো সেইটো আপোনাৰ ইয়াৰ পৰা কপি কৰি ল'ব তাৰপিছত ভিউত ক্লিক কৰিব ভিউত ক্লিক কৰাৰ লগে লগে এনেকুৱা ইন্টাৰফেসটো দেখা পাব তো ইন্টাৰফেসটো দেখাৰ পিছত ইয়াত আপুনি গোটেইখিনি ডিটেইলছ আপোনাৰ নাম ডেট অফ বাৰ্থ ইয়াৰ অফ বাৰ্থ তাৰপিছত ষ্টেট ভিলেজ ডিস্ট্ৰিক্ট মাদাৰ্স নেম এইখিনি এনেকৈ আপোনাৰ সন্মুখত দেখা পাব তো বেনিফিচিয়াৰী ডিটেইলছ ইয়াত আপুনি এনেকুৱা দেখা পাব তাৰপিছত এন্টাৰ ইয়ৰ ডিটেইলছ ইয়াত নেক্সট অপশ্যনটো দেখা পাব তাৰপিছত KYC ডিটেইলছ এই তিনিটা প্ৰসেস যদি কমপ্লিট কৰে তেনেহলে আপুনি আপোনাৰ আয়ুষ্মান কাৰ্ডখন বনাব পাৰিব তো এনেকুৱা ইন্টাৰফেসটো দেখাৰ পিছত ভিউত ক্লিক কৰাৰ পিছত আপুনি নেক্সটত আকৌ ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনাক এনেকুৱা এন্টাৰ ইয়ৰ ডিটেইলছ এই অপশ্যনটোলৈ লৈ আহিব ইয়াত আপোনাৰ নাম এন্টাৰ কৰিব লাগিব শুদ্ধ নামটো আধাৰ কাৰ্ডত যেনেকুৱা আছে তেনেকুৱা নামটো তাৰপিছত ডেট অফ বাৰ্থটো ইয়াত এন্টাৰ কৰিব লাগিব তাৰপিছত এন্টাৰ আধাৰ ফৰ ভেৰিফিকেশ্যন আধাৰ কাৰ্ডৰ নম্বৰ ইয়াত এন্টাৰ কৰিব লাগিব তাৰপিছত ইয়াত আপুনি গাৰ্জেনৰ নাম আপোনাৰ ফাদাৰ্স নেম মাদাৰ্স নেম ইয়াত এন্টাৰ কৰিব লাগিব তাৰপিছত মোবাইল নম্বৰ এন্টাৰ কৰিব লাগিব যেনেকুৱা আপোনাৰ আধাৰত আছে তেনেকুৱা গোটেইখিনি ডিটেইলছ এন্টাৰ কৰিব লাগিব তাৰপিছত জেন্ডাৰ তাৰপিছত পিন কোড এন্টাৰ কৰিব লাগিব এন্টাৰ কৰি ইয়াত আপুনি আকৌ নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে ওপৰত আৰু এটা গুৰুত্বপূৰ্ণ অপশ্যন আছে সেইটো দিব লাগিব ইয়াত আপুনি কেনেকৈ অথেন্টিকেট কৰিব বিচাৰে সেইটো OTP দ্বাৰা নে ফিংগাৰৰ দ্বাৰা যদি আপুনি OTP লগত লিংক আছে তেনে ইয়াত ক্লিক কৰিব ইয়াত আপুনি যদি মোবাইল নম্বৰটো
লিংক থাকে আধাৰৰ লগত তেনেহ'লে ইয়াত OTP ক্লিক কৰি নেক্সটত ক্লিক কৰিব আৰু আপোনাৰ আধাৰৰ লগত লিংক থকা মোবাইলটোত এটা OTP আহিব আৰু সেই OTPটো এণ্টাৰ কৰি আপোনাক এই প্ৰচেছটো ফিল আপ কৰি আপোনাক KYC ডিটেইললৈ লৈ যাব আৰু এই ষ্টেপটোত আপোনাক KYC ডিটেইলছত আপোনাৰ KYCটো কেনেকৈ কমপ্লিট হৈছে OTPৰ দ্বাৰা নে ফিংগাৰৰ দ্বাৰা নে ফেচৰ দ্বাৰা নে IRSৰ দ্বাৰা সেই প্ৰচেছটো আপোনাক ইণ্টাৰফেচটো আপোনাক দেখুৱাব দেখুৱাৰ পিছত আপুনি ইয়াৰ পৰা যদি আপোনাৰ আধাৰ কাৰ্ড আয়ুষ্মান কাৰ্ডখন লগে লগে যদি বনোৱা হৈ যায় তেনেহ'লে আপুনি ইয়াৰ পৰা ডাউনলোডৰ অপশ্যন লাভ কৰিব আধাৰ কাৰ্ডখন আপোনাৰ আয়ুষ্মান কাৰ্ডখন লগে লগে ডাউনলোড কৰিব পাৰিব বা আপোনাক এনেকুৱা ইণ্টাৰফেচ দেখাব যে আপুনি অলপ সময় পিছত ডাউনলোড কৰিব পাৰিব তো কেনেকৈ ডাউনলোড কৰিব আকৌ আপোনালোকে একেবাৰে ফাৰ্ষ্ট পেজলৈ আহি যাব ফাৰ্ষ্ট পেজলৈ অহাৰ পিছত আকৌ ইণ্টাৰফেচটো য'ত আপোনালোকে দেখা পাইছিলে ডাউনলোড ইয়ৰ আয়ুষ্মান কাৰ্ড এই যেটো ডাউনলোড ইয়ৰ আয়ুষ্মান কাৰ্ড এই যেটো অপশ্যন এইটোত ক্লিক কৰি আপোনাৰ মোবাইল নম্বৰটো দি আৰু আধাৰ কাৰ্ড নম্বৰ দি OTP আহিব OTPটি আপুনি পুনৰ ডাউনলোড কৰিব পাৰিব তেনেকৈ প্ৰচেছত আপুনি আপোনাৰ আয়ুষ্মান কাৰ্ডখন অতি সহজতে বনাব পাৰিব নেক্সট ভিডিঅ'ত আপোনালোকক লৈ আহিম কেনেকৈ আয়ুষ্মান কাৰ্ডত মেম্বাৰ এড কৰিব পাৰি বা যদি আপোনালোকৰ নাম সেই লিষ্টত নাই তেনেহ'লে কেনেকৈ আয়ুষ্মান কাৰ্ড বনাব তো ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু যদি কিবা ভুল ভ্ৰান্তি পায় তেনেহ'লে কমেণ্ট বক্সৰ জৰিয়তে জনাবলৈ নাপাহৰিব আৰু যদি কিবা জানিব বিচাৰে তেনেহ'লে কমেণ্ট কৰি জনাব পাৰে এতিয়ালৈকে যদি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি আগুৱাই যোৱাত সহায় সহযোগ কৰিব বন্ধুসকল আজিলৈ আহিছোঁ আপোনাৰ সকলোৰে আজিৰ দিনটো শুভক মংগলময় আপোনাৰ কালি জয় হিন্দ জয় অসম